মই এটা বহুত ডাঙৰ প্ৰব্লেমত পৰি মই ভিডিঅ'টো কৰিব লগা হৈছে মোৰ যিজনী গাৰ্লফ্ৰেণ্ড আছে বহুত বেছি মানে ডমিনেটিং হয় আৰু মই ব্ৰেকআপ কৰিব খুজিছোঁ তাইৰ লগত আৰু তাই আহিব এতিয়া আৰু মই সেইকাৰণে গোটেইখিনি চিটুৱেশ্যন মই কেমেৰাত ধৰি ৰাখিব খুজিছোঁ আৰু মই আপোনালোকক দেখাব খুজিছোঁ চ' তাই কিমান বেছি ডমিনেটিং হয় আৰু মই বিচাৰোঁ সেনেকুৱা ছোৱালী যাতে কাৰো জীৱনত নাহক কি কৰি আছা তোমালোকে তোমালোকে ৱেইট কৰি আছিলোঁ কোৱা কিয় কাৰণে ৱেইট কৰিলা তুমি কোৱা আকৌ মই তোমালোকক ব্ৰেকআপ কৰিব বিচাৰোঁ ব্ৰেকআপ কিহৰ কাৰণে কিয় মোক ভাল নাপাওঁ নাপাওঁ কি কথা কৈ আছে ইমান দিন আমি চলি আছোঁ কালিলৈকে চলি আছোঁ তুমি আজি মোক ব্ৰেকআপ বুলি কৈছে কি কাৰণত সেইটো মোৰ লাইফত চবচে বেছি ডাঙৰ ভুল আছিলে যে তুমি তোমাৰ নিচিনা ছোৱালীৰ লগত মই চলি আছোঁ কি কথা কৈ আছা তুমি এইবিলাক কথাবিলাক মই নাজানো যে তোমাৰ মোৰ চলি আছে মানে চলিয়ে থাকিব লাগিব এতিয়া চলি থাকিব তোমাকে ঠাণ্ডা মাৰি দিছে যে চলিব লাগিব বুলি তুমি মোৰ লগত আছা মানে চলি থাকিবই লাগিব এতিয়া কেনেকৈ তুমি বেলেগ ছোৱালী চাব নোৱাৰা মই তোমাক চাব নিদিম নহয় মই তোমাক বেলেগৰ লগত থাকিব নিদিম নহয় তোমাৰ মতে মই কি চলিম নেকি তুমি ভাবা নেকি মোৰ মতে চলিব তুমি মোক ভাল পোৱা মই তোমাক ভাল পাওঁ তুমি মোৰ মতে চলিব লাগিব ন অন্ধবিশ্বাস কৰি আছে সিটো ভাল নাপায় তুমি কেনেকৈ জানা যে সি মোক ভাল নাপায় বুলি কাৰণ তুমি ডমিনেট কৰিছা তাক মই ইয়াক ডমিনেট কৰোঁ তুমি দেখিছা নেকি মই ইয়াক ডমিনেট কৰোঁ বুলি আৰু তুমি কেনেকৈ ভাবি ল'লা যে ভাল পোৱা মানে মই তোমাৰ মতে চলিব লাগিব ডমিনেট কৰিবা ভাল পোৱা মানে তুমি মোক বুজিব লাগিব মই তোমাক বুজিব লাগিব আৰু তুমি মোক ডমিনেট কৰি থাকা এইটো ভাল পোৱা হয় নেকি তুমি নিজৰ স্বাৰ্থ পূৰণ কৰি আছা মোৰ লগত মইতো তোমাক বুজি পাই আছোঁ এই বুজি পোৱা হয় নেকি এইটো বুজি পোৱা নহয় মোক তুমি চাকৰ নিচিনা কুটাৰ কম ফটাই আছা মই এইটো বুজিছোঁ মই কিটা তোমাক চাকৰ নিচিনা কৰিলোঁ এইটো ভাল পোৱাইতো হয় এইটো তোমাৰ দৃষ্টিত ভাল পোৱা হ'ব মোৰ দৃষ্টিত ভাল পোৱা নহয় মোৰ দৃষ্টিত ভাল পোৱা মানে ইজনে সিজনক বুজিব লাগিব ইজনে সিজনক কেয়াৰ কৰিব লাগিব মই সেইবিলাক নাজানো তোমাৰ আৰু মোৰ ৰিলেশ্যন ব্ৰেকআপ হ'বই নোৱাৰে আচল কথাটো কৈ দে আচল কথা এইটোৱে মোক টাচ কৰা কৰিছোঁ কি হ'ল সেইটোৱে একো নহয় আমি টাচ কৰিম চাবা এইবোৰ গেৰা তুমি এতিয়া এটা পাৰিছা ৰাতি ক'ত যাবা ৰাতিটা আমি একেলগে থাকিম ন আমিতো নাইট ষ্টেণ্ডো কৰোঁ তুমি নাজানা হয় নাইট ষ্টেণ্ড কথাটো কিনো ডাঙৰ কথা তুমি নাজানা এই এটা গে হয় গে তুমি এদিন তো এংগল গে লাগিছে কি কোৱা হে তুমি দেখাত দেখিব নালাগে আৰু তুমি এদিন সুধিছিলা যে এই লিপষ্টিকৰ কালাৰটো লিপষ্টিকৰ তুমি বেলেগৰ চিন্তা কৰিছিলা এইটো বেলেগৰ নহয় ইয়াৰ আছিলে এইটো হ'ব দিয়া এইবিলাক ক'ব নালাগে মই জানো তুমি মোকে ভাল পোৱা লগতে থাকিম মই জানোৱেই তোমাক তুমি মোকে ভাল পোৱা অভাৰ কনফিডেন্স বে তুমি সেইবিলাক বাদ দিয়া শুনা মই তুমি মোৰ মাতি ঠিকে আছে কিন্তু মই একদম ভালদৰে প্লেনিং কৰি আহিছোঁ আমি এতিয়া শ্বপিং যাম শ্বপিং পিছত আমি ফিল্ম চাব যাম ফিল্ম চাই কিনে তাৰপিছত আমি ক'ৰবাত ৰেষ্টুৰেণ্ট যাম তাতে বঢ়িয়া ডিনাৰ এটা কৰিম তাৰপিছত আমি আহি যাম ঠিক আছে তোমাৰ অবভিয়াছলি তোমাৰ সেইকাৰণে আমি ৰিলেশ্যনশ্বিপ থাকিব লাগে অবভিয়াছলি ৰিলেশ্যন থাকিলে অলৰেডি আছোঁই দেখোন থাকিবলৈ কাৰণ কি তুমি এইবিলাক দেউতাক ক'বা দেউতাই এটিএমখন লৈ কিনে নিজৰ তুমি মোৰ লগত ৰিলেশ্যন থাকিব নাথাকা তুমি সেইখিনি কোৱা মোক আগতে নাথাকো তোমাৰ লগত ৰিলেশ্যনশ্বিপ শ্বপিং যোৱা ভালকে কথাবিলাক কোৱা মানে নাথাকা নাথাকো কথা বেয়া হ'ব কিন্তু এবাৰ কথা কিন্তু বেয়া হৈ যাব মই এতিয়া মিডিয়া কৰি কিন্তু মই ভাইৰেল কৰি দিম তুমি যে মোক ভাইৰেল তুমি যে সদায় মোক এক্সপ্ল'ৰ কৰি আছা তুমি এইবিলাক মই মিছা কৈ কিনে তোমাক মই একদম জেলত পঠাই দিম গম পাইছা আৰু তুমি যে ছাপোৰ্ট কৰি আছা তোমাক একদম জেলত দুটা মাৰি ফচাই দিম মই গম পাইছা ইয়াত দেখিছ বস্তুটো এইটো মোৰ নিজৰ পুৰা হয় তুমি কি কৰিবা মই যে লয়াৰ চিনি পাওঁ গম পাইছা এটা ফোন মাৰি দিম নহয় তোমাৰ দুটা জেলত পঠাই দিব গম পাইছা ছোৱালীৰ কিমান ডিমাণ্ড জানে ল'ৰাবিলাকে ছোৱালীটো এটা টাচ কৰিলে কি হ'ব সেইটো জানানে তোমালোকে এইকেইটা কথা কৈ দিম না তোমালোকে লগালগ তোমালোকে জেলত পঠাই দিব তোমালোকৰ নিচিনা ছোৱালীৰ কাৰণে আজি এই ছোৱালীবিলাক ভাল ছোৱালীবিলাক ধ্বংস হৈছে তুমি ভাবা যে ছোৱালীৰ কাৰণে অলপ কাপোৰ ফালি দিম ফালি পিনে মই তাক ৰেপিছত ফচাই দিম আৰু তেনেকৈ সব ছোৱালী তোমালোকৰ নিচিনা মেণ্টেলিটিৰ কাৰণে সব ছোৱালীবিলাক বদনাম হয় আৰু তুমি যে থাৰ্ড ক্লাছ ছোৱালী মই কেতিয়াও মই পাগল আছিলোঁ বে ছোৱালী তুমি মোক ভাল এটা আইডিয়া দিছা দেখোন মই ভাবাই এনেকৈ কৰিম বুলি এতিয়া তুমি যে অকল মই সেনেকৈ টেকনিকে কৰিম মই নিজৰ
ঢালি কিনে তেতিয়া মই মিডিয়াছে মাতি কিনে প্ৰায় এক্সপ্লইট কৰি দিম তোমাক মই তুমিতো তোমাৰে যাব না মোৰটো একো নাজানে কি ইজ্জত আছে ল'ৰা মানুহ কিবা বিশ্বাস নকৰে গম পাইছা ভাল পাব ভাল বুলি আহিব এইটো কোনো বিশ্বাস নকৰে কোনো নাযায় না মই মিছা কৰিছ না সঁচা কৈছো সবে মোৰ সাপোৰ্টত আহি যাব ল'ৰাই মিছা কৰি কিনে চিট কৰিছে বুলি মোক কপালটো বেয়া আছে এই নিচিনা ছোৱালী ভাল পাইছিলো তুমি মোৰ লগত আজি যাবানে নাযোৱা নাযাওঁ আৰু গেট লষ্ট মই নাযাওঁ ইয়াৰ পৰা মই তেতিয়া তুমি মোৰ লগত নাযাওঁ আজি মই নাই এৰা বুলি কৈছো নহয় আমি লাছৰ নাই নেকি হা ল'ৰা হৈ কিনে হাত ধৰি আছা লাছৰ নাই দুটা মৰি থাক মই যাওঁ যোৱা না